নমস্কাৰ, মই ৰাহুল লালিকে শিৱদৌললৈ আপোনালোকক স্বাগতম জনাইছোঁ। প্ৰথমে চাওঁ হওক হেডলাইনছ। ধনকৰ ব্যৱস্থা সম্পৰ্কে শিৱসাগৰ জিলাকৃষি কাৰ্যালয়ৰ তৰফৰ পৰা ৰাইজলৈ আগবঢ়োৱা হৈছে সজাগতামূলক বিজ্ঞাপন। গোসাঁইগাঁও আৰু চেংফাইগুৰিত কম্বাইন হাৰ্ভেষ্টাৰে কটা হয় ধান। প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা আঁচনিৰ অধীনত 2022-23 বৰ্ষৰ ৰবি শস্য সন্দৰ্ভত সজাগতা সভা। অসম পৰ্যটন বিভাগৰ উদ্যোগত দিল্লীৰ অশোকা হোটেলত অনুষ্ঠিত হয় ৰোড শ্ব 2022 আৰু শিৱসাগৰ যুৱদলত মীন বিভাগৰ উদ্যোগত বিশ্ব মীন দিৱস উদযাপন। এতিয়া আগবাঢ়িছে বাতৰিৰ মাজলৈ। প্ৰথমে দিবলৈ ওলাইছে গুৰুত্বপূৰ্ণ খবৰ। কৃষকসকলে উৎপাদিত ধানৰ যাতে উচিত মূল্য লাভ কৰিবলৈ সক্ষম হয় তাৰ বাবে নিৰন্তৰে প্ৰয়াস অব্যাহত ৰাখিছে চৰকাৰে। ধান বিক্ৰীৰ প্ৰক্ৰিয়া কৃষকসকলৰ মাজত সহজ কৰি তোলাৰ প্ৰয়াসৰে শিৱসাগৰ জিলা কৃষি কাৰ্যালয়ৰ তৰফৰ পৰা অসমৰ কৃষি বিভাগৰ জৰিয়তে কৃষক ৰাইজলৈ আগবঢ়োৱা হৈছে ধান ক্ৰয় ব্যৱস্থা সম্পৰ্কে এক সজাগতামূলক বিজ্ঞাপন। চাওক বিজ্ঞাপনটোৰ কিছু দৃশ্যাংশ। ধান ক্ৰয় কেন্দ্ৰলৈ গৈ এই ধানৰ বোলো নমুনাকেইটা দেখাই আহোগৈ। এইকেইদিন মাইকী মানুহজনীয়ে বৰ কেটা জেঙা দি আছে নহয়। হৰি, কি ধান ক্ৰয় কেন্দ্ৰৰ কথা কলা? মই বুজি নাপালো নাই, ভিতৰলৈকে আহা, অকণমান ভালদৰে বুজাই কোৱা মোক। এই ৰবা, নহ'লে গৈ আহা, বুজাই কোৱা ভালদৰে। মই একো বুজিকে কোৱা। এই বহা বহা, হৰি বহা। হে তুমি মানে সেই ধান ক্ৰয় আঁচনিখনৰ কথা নাজানা? নাজানো। চৰকাৰে সেই ধান ক্ৰয় আঁচনিখনৰ যোগেদি এতিয়া তোমাৰ সেই কৃষকৰ পৰা প্ৰতি বছৰে ন্যূনতম সমৰ্থিত মূল্যত ধান ক্ৰয় কৰি আছে নহয়। হয় নেকি? তুমি কথাটো গম নোপোৱা মানে? এই নাপাওঁ নহয়। এতিয়া যোৱাবাৰ যে শিৱসাগৰ জিলাত 491 কৃষকে তোমাৰ মুঠ প্ৰায় 1800 মেট্ৰিক টন ধান এই শিৱসাগৰ জিলা ক্ৰয় কেন্দ্ৰত দি পেলাই লাভৱান হৈছে নহয়। হয় নেকি? তোমাক যে আৰু এটা কথা যদি মই কম, তুমি আচৰিত হৈ যাবা। মই কোৱাচোন, কোৱা কোৱা কোৱা। এইবাৰ তোমাৰ সেই 22-23 বৰ্ষত এই চৰকাৰে প্ৰতি কুইণ্টল ধানৰ মূল্য কিমান ৰাখিছে বুলি ভাবিছা? কোৱাচোন, তুমি গম নোপোৱা? নাপাওঁ নহয়। 2040 টকা? হয়নে? বৰ ভাল কথা, বৰ ভাল কথা। পৰম্পৰাগত কৃষি পদ্ধতিৰ বিপৰীতে সময় গতিত খোজ মিলাই অসমৰ কৃষি ব্যৱস্থাত ক্ৰমান্বয়ে সংযোজন হ'বলৈ লৈছে ন ন আধুনিক কৃষি সঁজুলি। কৃষকসকলেও অতি আগ্ৰহেৰে আঁকোৱালি লৈছে এই নৱ সংযোজনক। কোকৰাঝাৰ জিলা কৃষি কাৰ্যালয়ৰ উদ্যোগত গোসাঁইগাঁও আৰু চেৰফাংগুৰি কৃষি উন্নয়ন চক্ৰৰ অন্তৰ্গত চৰাইবাৰী আৰু হগমাবিল অঞ্চলৰ স্থানীয় বিধায়কদ্বয় জিৰণ বসুমতাৰী আৰু ৰবিৰাম নাৰ্জাৰীৰ উপস্থিতিত কম্বাইন হাৰ্ভেষ্টাৰৰ জৰিয়তে ধান কটা হয়। এই অনুষ্ঠানত বিদেশীৰ কৃষি সঞ্চালক বিনীত কুমাৰ বসুমতাৰী, কোকৰাঝাৰ আঞ্চলিক কৃষি গৱেষণা কেন্দ্ৰৰ মুখ্য বিজ্ঞানী সুনীল কুমাৰ পাল, জিলা কৃষি বিষয়া বুৰলুং বুথুৰ নাৰ্জাৰী প্ৰমুখে অন্যান্য বিষয়াসকল উপস্থিত থাকে। চাওক কম্বাইন হাৰ্ভেষ্টাৰৰ ধান কটাৰ বিশেষ দৃশ্যাংশ। কাছাৰ, শোণিতপুৰ আৰু চিৰাং জিলা কৃষি কাৰ্যালয়ৰ উদ্যোগত ফিউচাৰ জেনেৰেলী ইণ্ডিয়া ইঞ্চুৰেঞ্চ কোম্পানী লিমিটেড তথা এগ্ৰিকালচাৰ ইঞ্চুৰেঞ্চ কোম্পানী অফ ইণ্ডিয়া লিমিটেডৰ সহযোগত ঢালাই বিলত কেন্দ্ৰীয় চৰকাৰৰ প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা আঁচনিৰ অধীনত 2022-23 বৰ্ষৰ ৰবি শস্য সন্দৰ্ভত অনুষ্ঠিত হয় এক সজাগতা সভা। এই সভাত ভালেমান প্ৰগতিশীল কৃষকৰ লগতে উপস্থিত থাকে কৃষি বিষয়ৰ লগত জড়িত সংশ্লিষ্ট বিষয়াসকল। ৰাজ্যখনৰ পৰ্যটন উদ্যোগটোক নৱৰূপ প্ৰদানৰ উদ্দেশ্যেৰে নতুন দিল্লীৰ অশোকা হোটেলত অসম পৰ্যটন বিভাগৰ উদ্যোগত অনুষ্ঠিত হয় ৰোড শ্ব 2022। এই অনুষ্ঠানত অসম পৰ্যটন বিভাগৰ নতুন নীতি আৰু নতুন ভিডিঅ' উন্মোচন কৰা হয়। লগতে দুখন বুজাবুজি চুক্তিও স্বাক্ষৰিত কৰা হয়। ৰাজ্যখনলৈ দেশ বিদেশৰ পৰ্যটকসকলক আকৰ্ষিত কৰাৰ লগতে দেশৰ 5খন অগ্ৰণী ৰাজ্যৰ ভিতৰত অসমকো এখন ৰাজ্য হিচাপে গঢ়ি তোলাৰ যি সপোন, সেয়া বাস্তৱ কৰি তোলাৰ দিশতো বিশেষ ভূমিকা ল'ব এই বুজাবুজি চুক্তিয়ে।
সোমবারে শিবসাগরের যুব দলত মীন বিভাগের উদ্যোগত উজনি অসমৰ প্রত্যেকখন জেলার মীন বিভাগের সহযোগত বিশ্ব মীন দিবস পালন করা হয়। এই অনুষ্ঠানের সংগতি রাখি পি এম এস এস ওয়াই আঁচনির দুজন হিতাধিকারীক তিনিচকীয়া বাহন প্রদান করার মীন পালনের স্বাবলম্বী হওয়া উজনি অসমৰ বহুকেইজন শ্রেষ্ঠ মীন পালকক সম্বর্ধনা জানা হয়। মীন বিভাগের এই অনুষ্ঠানত বিশিষ্ট অতিথি হিসেবে উপস্থিত থাকে শিবসাগর জেলা উপায়ুক্ত আদিত্য বিক্রম যাদব। ইয়ার উপরি জেলা পরিষদের মুখ্য কার্যবাহী বিষয়া অশ্বিনী কুমার দোলে, প্রত্যেকখন জেলার মীন বিষয়ার মীন বিভাগের কর্মচারী সকলো উপস্থিত থাকে। কৃষি বাতৰি আজিলৈ ইমানে। ইয়াৰ লগে লগে মই ৰাহুল আলীয়ে বিদায় লৈছো। চাই থাকিব কৃষি জাগৰণ অসম। ধন্যবাদ।